কাচকল আৰু মচুৰ দালিৰ ৰেচিপি বনাবলৈ মই ইয়াতে কাচকল তিনিটা কাটি অলপ সময় পানী তিয়াই ৰাখিছিলোঁ আৰু আলুগুটি এটা লৈছোঁ মই ডাঙৰ সৰু সৰুকৈ কাটি আৰু মচুৰ দাল অলপ মই অলপমান বইল কৰি লৈছোঁ আৰু মই কাটি লোৱা পিঁয়াজ লৈছোঁ এটা ইয়াতে মই আদা নহৰু লৈছোঁ পিহি লৈছোঁ অলপ আৰু এটা পকা বিলাহী সৰু সৰুকৈ কাটি লৈছোঁ অলপমান হালধি নিমখ আৰু গোটা জিৰা লৈছোঁ ইয়াতে তেজপাত দুটা ধনিয়া পাউডাৰ অলপ লৈছোঁ আৰু এইখিনি এতিয়া মই তেল মাৰিবৰ বাবে অলপমান মিঠাতেল ল'ম প্ৰথমে মই কেৰাহীটো গেছত তুলি লৈছোঁ সেইটোত অলপ মিঠাতেল দি গৰম হ'বলৈ দিছোঁ আৰু গৰম হোৱাৰ লগে লগে মই তাতে কাটি লোৱা পিঁয়াজখিনি দি দিম ইয়াতে মই কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ আৰু মই ইয়াতে অকণমান জিৰা দি দিছোঁ গোটা জিৰা তেজপাত দুটা দি দিছোঁ এইখিনি মই অলপ সময় ভাজি ল'ম এইখিনি অলপ সময় ভজাৰ পাছত মই এতিয়া ইয়াতে বনাই ৰখা আদা আৰু নহৰু অলপ পিহি থৈছিলোঁ ইয়াতে মই দি দিছোঁ তাৰে মই অকণমান ইয়াৰে মই অকণমান ৰাখি থৈছোঁ পাছত দিবৰ বাবে এইখিনি মই এতিয়া ভালদৰে ভাজি ল'ম ৰঙা হৈ যোৱালৈকে ভাজি ল'ম এতিয়া মই ইয়াতে হালধি দি এই সকলোবিলাক ভালদৰে ভাজি ৰঙা হৈ যোৱাৰ লগে লগে মই ইয়াতে এতিয়া বিলাহীখিনি দি দিছোঁ এইখিনি দি মই অলপ ভাজি ল'ম আৰু মই ইয়াতে নিমখ দি দিছোঁ বিলাহীখিনি ভালদৰে ভাজি গলি যোৱাৰ লগে লগে মই ইয়াতে আলু আৰু কাটি লোৱা কাচকল কেইডোখৰ দি ভাজি ল'ম এইখিনি দি মই অলপ সময় ভাজি ল'ম ইয়াতে মই অলপমান ধনিয়া পাউডাৰ দি দিছোঁ এতিয়া এইখিনি মই অলপ সময় সিজিবলৈ দিম এইখিনি মই অলপ সময় ঢাকন দি সিজিবলৈ দিছিলোঁ এতিয়া মই ঢাকনখন আঁতৰাই অলপ সময় লৰাই দিম গেছত অলপমান আধা সিজা হৈছে কাচকলবিলাক বহুত সোনকালেও সিজে গতিকে আৰু মই এইখিনি নাভাজোঁ ইয়াতে মই এতিয়া মই বইল কৰি ৰখা মচুৰ দালখিনি ইয়াতে মই দি দিছোঁ আৰু মই ইয়াতে ৰাখি থোৱা আদা নহৰু পেষ্টটো অলপ দি দিছোঁ ইয়াতে আৰু ইয়াতে মই এতিয়া অকণমান জালুকৰ গুড়ি দি দিছোঁ অকণমান দিছোঁ জালুকৰ গুড়ি গোন্ধটো ভাল ল'বৰ বাবে মই জালুকৰ গুড়ি অলপ দি দিছোঁ ইয়াত মই বেলেগ
জলকীয়া জ্বলা নিদিওঁ, গতিকে ইয়াতে মই জালুক অকণ দিছোঁ আৰু এইখিনিতে মই ভালদৰে সিজিবৰ বাবে থৈ দিম। ইয়াতে মই আৰু অলপ পানী মিলাই দিছোঁ। এইখিনি এতিয়া মই ঢাকনখন মাৰি অলপ সময় সিজিবৰ বাবে থৈ দিম। এইখিনি মই এতিয়া এটা বাতিত কাঢ়ি আনিছোঁ, চাওকচোন কিমান ধুনীয়া হৈছে, খাবলৈ খুব ভাল হয়। এনেদৰে বনাই খাই খুব ভাল লাগে, ৰুটি লগত, ভাতৰ লগত, যিকোনো লগতে খাব পাৰি। আৰু মোৰ ভিডিঅ'টো চাই কেনে পালে মোক জনাব, এটা লাইক কৰিব। আজিলৈ ইমানতে সামৰি।